হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল রঙিয়া লড়া। মই ধ্রুবজ্যোতি দাস। ফ্রেন্ডস, বিশ্বকাপ পাবলে সাজু হয়েছে অসমের নাচনী। আহক সরু সজলে যাও। আপনি নিশ্চয় গম পাইছে যে 10,000 যাক নাচনী আজি অহা 14 তারিখে প্রথম বহাগর দিনা গিনিজ বুক অফ ওয়ার্ল্ড রেকর্ডস করবল সাজু হয়েছে। তো বলক বন্ধু সকল, সরু সজলে যাও, তার সামগ্রিক পরিবেশ দেখবলে চেষ্টা করি। আহক আগবাড়ি। তো ফ্রেন্ডস, মই বর্তমান উপস্থিত আছো গেম যেটো সরু সজাই যেটো স্টেডিয়াম তালে গৈ আছো। আহকচোন, গ্রীজ বুক অফ ওয়ার্ল্ড রেকর্ডসত নাম ভর্তি করবলৈ সাজু হওয়া সেই অসমৰ বিহুতীসকলক লৈ যেটো এটা রেকর্ড তুলো আছে সেই ঠাইলে যাও। আহক আগবাড়িছো। অসুরু সুত আছে বৈ দিয়া সরু ভনী, বিহু মারিবলৈ যাও সরু সজাই লৈ। এটা নিশ্চিত্ৰ নিৰাপত্তনী বেষ্টনীত মই গৈ আছোঁ সৰু সজাই ষ্টেডিয়ামলৈ। সুন্দৰ মজা মজা কি গেট, গছৰ বিহু, পাতৰ বিহু, বিহু চহে কথা আৰু বঢ়িয়া এটা ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ গৈ আছে অসমৰ বিহুৱে। হয়, এটা ঢোলৰ আকৃতিত যিটো কৰা হৈছে এটা সুন্দৰভাৱে ইয়াতো উপস্থাপন কৰা হৈছে ইয়াতে। লগতে মানুহৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই ঢোলটো, অসমৰ যিটো যিটো আৱেগ, সেই আৱেগটো ইয়াতে এটা সম্পূৰ্ণ প্ৰতীকী আধিত ইয়াতে দেখুওৱা হৈছে। লগতে ইয়াতে বিভিন্ন ধৰণৰ যিটো অনুশীলনকাৰী যিবিলাক বিভিন্ন অসমৰ পৰা বিভিন্ন অসমৰ বিভিন্ন জিলাৰ পৰা আহিছে ইয়াত আপোনালোকে দেখিবলৈ পাব। সঁচাকৈ এটা সুন্দৰভাৱে ইয়াতে উপস্থাপন কৰা আছে। ভণ্টি, কেনেকুৱা লাগিছে তাই? আমি গোলাঘাটৰ পৰা আহিছোঁ। কেনেকুৱা অনুশীলনটো, কেনেকুৱা পৰ্যায়ত আমাৰ এতিয়া বৰ্তমান? আমি 14 তাৰিখে যেতিয়া মানে গ্ৰেণ্ড ফিনালে হ'ব তেতিয়া আপোনালোকে গম পাবই আমাৰ অনুশীলন বহুত ভালদৰে হৈ আছে এতিয়া। আৰু কালিৰ পৰা আমাৰ বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহি গোটেই ইয়াতে 11,000 লগ হৈছে, লগ হৈ আমাৰ ভালকৈ হৈ আছে। আশা কৰিছোঁ আমাৰ গ্ৰেণ্ড ছাকচেছ হ'ব। ধন্যবাদ। এটা অসমৰ যিটো বিহু ৰাষ্ট্ৰীয় পৰ্যায়ত নহয় এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যিটো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হ'ব গৈ আছে আমাৰ অসমৰ কাৰণে এটা যিটো স্বাভিমান বিহুৰ এটা সম্পূৰ্ণ এটা দৃশ্যাংশ বুলি দেখিবলৈ পাব। আহকচোন, আমি আৰু মাত্ৰ এটা দিন অপেক্ষা কৰিব লাগিব, 14 তাৰিখে যিটো বিহু তাৰে আমি অপেক্ষা কৰিম। ধন্যবাদ, বলকচোন। আৰু আমি কিছু দৃশ্যাংশ দেখিবলৈ ভিতৰলৈ চেষ্টা কৰিম। সৰু সজা ষ্টেডিয়াম আজি নাচনী বহাগ হৈ উঠিছে। চাৰিওফালে কেৱল নাচনী, বিহুৰ গুণগুমনি পৰিৱেশে আজি ভৰুণ হৈ উঠিছে সৰু সজা ষ্টেডিয়াম। সঁচাকৈ সুন্দৰ পৰিৱেশ, এটা বিহুৰ উলহ মালহ ইয়াতে দেখিবলৈ পোৱা যায়। হয়, মই বৰ্তমান উপস্থিত সৰু সজা ষ্টেডিয়ামতে। ইয়াতে বিভিন্ন অসমৰ বিভিন্ন জিলাৰ পৰা আহিছে। ক'ৰ পৰা কিমানমান ইয়াতে মানে নাচনী হ'ব ইয়াতে মিনিমাম? যিটো মুঠ নাচনী ঢুলীয়া মিলাই 11,000 হ'ব। 11,000 এইডাল দি পিনে স্কিম কৰি আছে। যদি 11,000 নোলায় তেতিয়া আকৌ যোনটো ষ্টক আছে, মানে যোনটো ষ্টকত মানে কি আৰু চিলেকশ্যন হৈছিলে হ'লেও আহিব নাপালে সেইবোৰ ডিষ্ট্ৰিক্টৰ অভাৱ চাগে এনেকুৱা কিবা। নাচনী সমপৰ্যায়ৰ ঢুলীয়া সমপৰ্যায়ৰ হ'বনে 11,000? হয় নহয়, ঢুলীয়া ক্ষেত্ৰত নাচনী অলপ বেছি হ'ব। বাকী প্ৰস্তুতি কেনেকুৱা? প্ৰস্তুতি খুব খুবেই ভাল, খুব ধুনীয়াকৈ চলি আছে প্ৰস্তুতি। বাকী জিলাৰ পৰা কিমানমান জন আহিছে, কিবা হিচাপ আছে নেকি? আমাৰ তিনিচুকীয়া জিলাৰ পৰা 12 জন, আমাৰ জিলাৰ পৰা ক'ব গ'লে 500 এনেকুৱা। তোমাৰ 14 তাৰিখে লাষ্ট মানে এটা? 14 তাৰিখে লাষ্ট হ'ব বুলি কৈছে, আমি ভালকৈ গম নাপাওঁ সেইবিলাক। এতিয়া আমাক কোৱা যে নহয় মানে ধুনীয়াকৈ হ'ব লগা এনেকৈ। 14 তাৰিখে যিটো প্ৰগ্ৰেম হ'ব, এইটো গ্ৰীজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হোৱাৰ কাৰণে যিটো অনুশীলন চলি আছে সুন্দৰভাৱে হৈ আছে। ধন্যবাদ। মই বৰ্তমান উপস্থিত আছোঁ সৰু সজাই যিটো ষ্টেডিয়াম তাতে আছোঁ আমাৰ ৰঙিয়াৰ, আমাৰ গৌৰৱ ৰঙিয়াৰ পৰা, আমাৰ কামৰূপ জিলাৰ পৰা অন্তৰ্ভুক্ত হৈছে আমাৰ ভৰালিদা। কি ক'ব ভৰালিদা? হয়, নমস্কাৰ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ অসম চৰকাৰক, লগতে মুখ্যমন্ত্ৰী চৰকাৰ হিমন্ত বিশ্ব শৰ্মাক, তেখেতে বিহুটো আমাৰ বিশ্বদৰবাৰ প্ৰতিষ্ঠা কৰাৰ কাৰণে। আৰু আমি ধন্য সঁচাকৈ মানে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছোঁ ইয়াত কামৰূপ জিলাৰ ওপৰত। ধন্যবাদ। হয়, আমি সঁচাকৈ গৌৰৱান্বিত।
সৰু সজাৰ এই ষ্টেডিয়ামত আহি সঁচাকৈ এটা সুন্দৰ এটা অনুভূতি লাভ কৰিব পাৰি, লগতে গৌৰৱ মানে উপলব্ধি কৰিব পৰা যায় যে অসমৰ বিহু ৰাষ্ট্ৰীয় নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মানে অন্তৰ্ভুক্ত হ'বলৈ গৈ আছে। এটা সঁচাকৈ এটা সুন্দৰ এটা মানে অসমীয়া হিচাপে আমি গৌৰৱ কৰিব পাৰোঁ। ফাগুনৰ বাউল বছোৱা জাগে আদৰি অনা অশান্ত বৰদৈচিলা যেনে মাকৰ ঘৰলৈ শিলডাল ভাঙি অহাৰ দৰে নৱসন্তক যেন লৈ আনিছে এই সৰু সজাই ষ্টেডিয়ামলৈ। ইয়াতে সৰু সজা ষ্টেডিয়ামত যিটো পজিশ্যন যিটো পাৰ্টিচিপেণ্টছ ইয়াৰ পৰা ইয়াত লিখা আছে কোন জিলাৰ পৰা, বাক্সা ডিষ্ট্ৰিক্ট, কাছাৰ, দৰং, মাজুলী বিভিন্ন ঠাইৰ পৰা ইয়াৰ যিটো লিষ্টখন ইয়াতে আছে, কিমান ঢোল পেঁপা কেইজন আছে ইয়াতে আপোনালোকে চাব পাৰিব। তো ফ্ৰেণ্ডছ, ফাইনেলি মই ইয়াৰ পৰা ওলালোঁ, কেনেকুৱা পালে জনাব ভিডিঅ'টো, নিশ্চয় ভাল পাব যে অসমৰ বিহু ৰাষ্ট্ৰীয় নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এটা সুখ্যাতি লাভ কৰিবলৈ গৈ আছে, য'ত গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছ আপোনালোকে নিশ্চয় জানে গিনিজ বুকত স্থান পোৱাটো কিমান আনন্দৰ কথা, সেই বিহু আমাৰ বিহু বিনন্দীয়া। তো বন্ধুসকল, মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আপোনালোকে আহিব 14 এপ্ৰিল তাৰিখে এটা ঐতিহাসিকখন সাক্ষী হ'বলৈ, য'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উপস্থিত থাকিব। তো বন্ধুসকল, ভিডিঅ'টো মই বেছি দীঘলীয়া কৰোঁ, যদি ভিডিঅ'টো চাব পাৰে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাৰিব, তেতিয়াহ'লে পুনৰ নতুন ভিডিঅ' লগ পাম, আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ।